ৰাইজে কিয়নো জল জীৱন মিছন আঁচনি তেওঁলোকে লাভ কৰিছিল কিন্তু লাভহে কৰিলে মাত্ৰ এসপ্তাহ পানী পালে তাৰপাছত প্ৰায় দুমাহ তিনিমাহ ধৰি তেওঁলোকে পানী লাভ কৰা নাই যাৰ যাৰ বাবে এতিয়া এইটো বিশুদ্ধ খোৱা পানী বিচাৰি তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে সতীৰ্থই দেখাব কোটি টকীয়া এইটো জল জীৱন আঁচনিৰ প্ৰকল্প সুন্দৰকৈ বনালে ঠিকেই কিন্তু কামতহে এতিয়া অহা নাই বিকল হৈ পৰি থকা দেখা গৈছে বহুসংখ্যক ৰাইজ আজি ওলাই আহিছে তেওঁলোক আজি ক্ষুদ্ধ হৈ পৰিছে কাৰণ জল জীৱন মিছন আঁচনি কোটি টকা খৰচ কৰি বনালে তাৰপাছত তেওঁলোকে ভাবিছিল যে পানীৰ সমস্যা দূৰ হ'ব কিন্তু পানীৰ সমস্যা দূৰ হৈ চাৰি আৰু পানীৰ সমস্যা বাঢ়িলে কোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ এটা সন্মুখত কোটি টকীয়া প্ৰকল্প আৰু তাৰপাছত আপোনালোকে পানীৰ বাবে হাহাকাৰ কৰি আছে হয় আমি পানীৰ বাবে হাহাকাৰ লাগিছে কিয়নো আমাৰ চৰকাৰে যিটো আমাৰ প্ৰধানমন্ত্ৰী যি আমাৰ প্ৰকল্প আগবঢ়াইছিল আপোনাৰ জল জীৱন মিছন বুলি কিন্তু এইটো ক'বলৈ গ'লে একমাত্ৰ নামৰ কাৰণেহে আজি আপোনালোকে গম পাই সকলোৱে গম পায় যে বাগান এলেকাত আমাৰ পানীৰ কাৰণে কিমান আমি কষ্ট ভুগিবলগীয়া হয় আমি ভাবিছিলোঁ যোৱা আপোনাৰ দুহেজাৰ বাইছ তেইছত যিহেতুকে আমাৰ প্ৰধানমন্ত্ৰীৰ আঁচনিৰ যোগেদি আমাৰ জল জীৱন মিছন আঁচনি আহিছে বুলি আমি গম পালোঁ কিন্তু এতিয়া আমি দেখা পাইছোঁ গোটেইখিনি আপোনাৰ ইয়াতো খাৰা হৈ গ'ল আপোনাৰ প্ৰকল্পটো কিন্তু পানীৰ নামত যে ভোঁহা বাতৰি যিটো আমাৰ মানে আমি দেখা পাইছোঁ সেইটোক লৈ কিন্তু আমাৰ ৰাইজৰ এটা অভিযোগ আছে যিহেতুকে জল জীৱন বুলি আপোনাৰ ঘৰে ঘৰে নল ঘৰে ঘৰে জল হ'ব বুলি ক'লে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে ঘৰে ঘৰে নল ঘৰে ঘৰে জ্বলন্ত সমস্যাৰ ৰূপ দেখা দিয়া গৈছে কামত অহা নাই কামত নাই না মানে চৰকাৰ এই জল জীৱন মিছন আঁচনি যি আঁচনি তাত বিফল নেকি

ৰাইজে বহুত অসুবিধা হৈছে এই জল জীৱন আঁচনিৰ কাৰণে আৰু যিখন জল জীৱন আঁচনি চৰকাৰে দিছিলে মানুহে খুবেই আনন্দিত হৈছিলে যে আমি একেটা ভাল পানী যোগান ধৰিব চৰকাৰ বুলি কিন্তু ইয়াৰ গাফিলতি হৈছে যিখন মানে বনোৱা ঠিকাদাৰ আছিলে এই ঠিকাদাৰৰ গাফিলতিৰ কাৰণে তেনেকৈ হৈছে বা যিখন কৰ্মচাৰী ৰাইজ নিযুক্তি দিছিলে তাৰ কাৰণে গাফিলিতি হৈছে তে সেইটো আমি ধৰিব পৰা নাই কিন্তু তাৰ ভিতৰত দুদিনমান আমাৰ ৰাইজে পানী উপভোগ কৰিলে তাৰপিছত কিন্তু পানী একেবাৰে নাইকিয়া হৈ গ'ল আৰু এতিয়া আমাৰ দুমাহমান পানী নোপোৱা হৈ গৈছে আমাৰ দুমাহমান পানী পোৱা নহ'ল আৰু এই বাগানৰ মানুহ যি ভয়ংকৰ ৰ'দত কামৰ পৰা আহে সেই সময়ত যদি পানী নাপায় তেতিয়া মানুহৰ কেনেকৈ লাগিব এনেকুৱা লাগিব সেইটো এটা ডাঙৰ কথা মই কৈছোঁ যে নাথাকোঁতে নাছিলে যেতিয়া জল জীৱন মিছন আঁচনি এইটো নাছিলে তেতিয়া ৰাইজ তেনেদৰে পানী যোগাৰ কৰিছিলে কিন্তু এতিয়া থকাৰ পাছত যদি নাপায় কাৰণ চৰকাৰে সুবিধা কৰি দিছে তাৰ পাছতো যদি পানী লাভ নকৰে তেতিয়া খুব হোৱাটো স্বাভাৱিক নহয় জানো স্বাভাৱিক হয় মই এটা ক'ব বিচাৰিছোঁ ইয়াত যদি আমাৰ সাত নম্বৰ ৱাৰ্ডত যি এটা জল জীৱন বুলি এটা ইয়াত আঁচনি এটা দিছে চৰকাৰে আমি চৰকাৰক ধন্যবাদ দিছোঁ আঁচনি দিছে কিন্তু আমাৰ ইয়াত আজি দুমাহ হ'ল পানী নাই পানি থাকাতে এই কেদিন আমার যেটু, জুলামার পর যে রোদ দিছে এই রোদ কিন্তু রাইজে বহুত বেয়াকে ভুক্তভোগী হৈছে আমি সকলোৱে চাহ বাগিচাৰ অঞ্চলৰ ৰাইজ ইয়াতো তেনেকুৱাও নহয় নাই নাই আৰু বাগানৰ যিটো পানী দিয়ে সেই পানীটো মাত্ৰ এক ঘণ্টা দিয়ে আৰু কেতিয়াবা বাগানৰ মটৰখন জ্বলি গ'লে পানী নাই মানুহপৰা কেইদিন ধৰি আমি কমপ্লেইন পাইছোঁ বহুত হাহাকাৰ লাগিছে সেইটো কাৰণে মানে আমি আপোনালোকে আজি আহিছে মই ধন্যবাদ দিছোঁ আৰু যিকোনো যে আপোনালোকে মিডিয়াৰ জৰিয়তে এই পানীখন পাওক বুলি আমি চৰকাৰক আবেদন এটা জনাইছোঁ নিশ্চয় জল জীৱন মিছন আঁচনি এই দহলাগড় অঞ্চল ফলত দিছে তাৰ বাবে ৰাইজে চৰকাৰক ধন্যবাদ জনাইছে কিন্তু আঁচনিখন দিয়াৰ পাছত যেতিয়া সেই আঁচনিৰ ফনৰ পৰা সুফল নাপাব তেতিয়া কিন্তু ৰাইজ শোভিত হোৱাটো স্বাভাৱিক কাৰণ যিহেতু চাহ বাগান অঞ্চল তেওঁলোকে ইচ্ছা কৰিলে য'ৰ ত'ৰ পৰা পানী আনিব নোৱাৰে সেইবাবে জল জীৱন মিছন আঁচনিৰ দ্বাৰা তেওঁলোকে পানী লাভ কৰিম বুলি ভাবিছিল কিন্তু এতিয়া ফুটুকাৰ ফেনত পৰিণত হৈছে আৰু ইয়াৰ দ্বাৰা এটা কথা স্পষ্ট হৈ পৰিছে যে জল জীৱন মিছন আঁচনি সমগ্ৰ অসমত আচলতে কিমান সফল হৈছে সেয়াই এতিয়া এটা ডাঙৰ প্ৰশ্ন